Journey begins. Journey begins. Cherapunji pai golu ami aru yate etia rokhisu okonman cafeteria ekhon ase bhabisu okonman sa okonman maggi khai lau etia eta bajise. Okay friends, so finally paluhi amar destination. So amar hahi as usual pool to dekhi excited hoye gol ata room tour quick ata room tour didisu. Tar pisot ekhon bed hoy amar ei side e ase washroom to best part to balcony. Quick at a room tour didilu etia maggi sagi khai pelai to hahir aru joy pet bhoriye ase moi iman maggi na khalu ek dui samus ta hator pai khalu mur akon man etia bhuk lagise kiba ta roomote dim ne ne koba jaba jiba jiba jaba nei nei yate gole jabo pari yat to rati khame yat to rati ke ham yat to etia kon o moi ki hol cake to ana nai So friends, Joy asolte eta cake anisle surprise dim boli gari thoi disle hi to gari iman beya rasta cake tur obostha ki hol chau bhangi singi obostha nai mok pisot koise je mok cake tu anisle etia koise mok je sram obostha beya hobo iman enekoa tera beka rasta etu cake ki koi thakibo ni no hoy etu garu tu poribla hoise jie hok tu hol tu cake to khai dibo lagibo aru inetu mo cake to katilu hoy aji rati 12ta bojar nohole kaile rati po to teoluke agotia ke black surprise dibo le anisile besera bhale kam korisile surprise dim boli kintu cake to e obostha hoy bol mo khai tu pul tu singi pala khai dia ke par etia ko aru ki koriba so friends okonman fresh fresh hoilo tar sat chau yate khaune ki koru decide korilam tar pisot lok pam apnalok god ha hi tumi jacket khuli kene ke panit nami bai iman thanda mana janu je kene ke nami ho kintu view tu mana amazing amazing view hey to kids oi to kids oi to kids oi baba হাহির মানে কইছো না পুল দেখিলে পাগল হয়ে যায় সো ভিউ টু বিরাটে ধুনিয়া ইয়ার পর মই একদম দেখাও আপনাদেরকে সো ফার লাভিং ইট বিরাট ভাল লাগিছে হে ও মাই গড এজনী বইয়ে দিলে হাই ঠান্ডা নহয় নে পানীটো কেলে একদমে নহব গরম পানী ওলাইছে নেকি কেনে কত ঠান্ডা ইয়া মুটো ভাল লাগিছে এনেকুৱা লাগিছে যে মই মোৰ বাৰ্থডেটো ইয়াত আহিম বুলি যোনটো ডিচিশ্যন ললোঁ সেইটো মই বেষ্ট ডিচিশ্যন ললোঁ কাৰণ ইমান ধুনীয়া লাগিছে ইমান ভাল লাগিছে একদম ঠাণ্ডা বতাহ মাৰি আছে আৰু বিশেষকৈ হাঁহিয়েতো ভাল পাইছেই মোৰো বিৰাটে ভাল লাগিছে চ' এতিয়া হাঁহি আৰু জয় চেঞ্জিং ৰুমত চেঞ্জ কৰি আছে কাৰণ তাই পুলৰ পৰা আহিলে মই ইয়াতে বহি আছোঁ এনেকৈ এইবিলাক সব বস্তু লৈ পেলাই ইয়াতে অকণমান দেৰি বহিছোঁ এতিয়া কিবা এটা খাবলৈ অৰ্ডাৰ দিম ইয়াতে খাম খাই বই তাৰপিছত ৰুমত যাম আৰু জাৰে দাই দিল্লী এটো জাৰে দি এটো তেৰে বিনা মেনা ৰাখো মেৰে বিনা তো কিতা চালিয়ে তো কিতা চালিয়ে তো কিতা চালিয়ে কিতা চালিয়ে কাটুক সরাটা কতে তির সাগিয়া সাগিয়া রে গুড ইভিনিং ফ্ৰেণ্ডছ চ' এতিয়া বাজিছে 7:45 আমি লাঞ্চ কৰি অহাৰ পিছত প্ৰায় দুঘণ্টামান ৰেষ্ট ল'লোঁ ৰেষ্ট মানে কি আৰু একদম কজিলি বিচনাত সোমাই আছোঁ একদম ঠাণ্ডা এইফালে হিটাৰ লগাই লৈছোঁ এইফালে বিচনাখনো গৰম কৰি লৈছোঁ আৰু লেপ চেপ লৈ মেলি একদম আমি কথা পাতি আছোঁ আৰু তাৰপিছত হাঁহি বহুত শুৱাব চেষ্টা কৰিলোঁ তাই কিন্তু নুশুলে তাইতো অকণমান অ'ভাৰ এক্সাইটেডে হয় চ' এতিয়া 7:45 হৈছে আমি ভাবিছোঁ ডিনাৰ কৰিবলৈ যাওঁ আৰু ডিনাৰ কৰিব যাওঁ তাতে লাইভ মিউজিক হৈ থাকে চ' মোৰ কাৰণে এটা চেলিব্ৰেশ্যনো হৈ যাব প্ৰি বাৰ্থডে ডিনাৰ কাম চেলিব্ৰেশ্যন হৈ গ'ল চ' সেইটো কাৰণে অকণমান ৰেডি হৈ লওঁ বুলি ভাবিছোঁ ড্ৰেছ মোৰ এই পুৰণা ড্ৰেছ এটাই পিন্ধিছোঁ পিছে অকণমান মেকআপ চেকআপ কৰি পেলাই অকণমান ভালকৈ যাওঁ আৰু যিহেতু বাৰ্থডে হয় নে কি কয় চ' এতিয়া মুখখন ধুই লওঁ মই মোৰ ডাৰ্ম ৱাইপ দি
Moisturizer habe ich mein all-time favorite Nutridum. Mein Jolo ich jau, ich carry kolo bolle kitiya un apa horu. Alright, aro etia hatbori karne Dermavive moisturizing lotion. Karon hatbori kita kene ke pakurim. Ikita tu aro kene ke thakile no hobo. Birat thanda yat. Bhalo lagise. বহুত বছৰৰ মূৰত ইমান ঠাণ্ডা পাইছো মই একচুৱেলি মোৰ একচুৱেলি ইনো ঠাণ্ডাটো বেছি মই গুৱাহাটীত থাকিলে অলপ ঠাণ্ডা পৰিলে মানে মই বহুত ঠাণ্ডাই পাওঁ সো হৈ গল মোৰ স্কিন কেয়াৰ এটা ফাউণ্ডেশ্যন লগা মই এটো লৈ আহিছিলো ৱেট এণ্ড ৱাইল্ডৰ এই ডিউই ফাউণ্ডেশ্যনটো লৈ আহিছিলো এটোৱে অকণমান লগাম বেছি নহয় আইব্ৰোজ মই ফাস্ট ফরওয়ার্ড কৰি পেলাই বাকিখিনি কৰি লৈছো তাৰপিছত ফাইনাল গেটআপটো আপোনালোকক দেখাম সো অলমোষ্ট ৰেডি জেকেটটো পিন্ধিব লাগিব আৰু জুতাজোৰ পিন্ধিব লাগিব পারফিউম এটা লগাই লওঁ হেদিনাখন শপিং কৰিব কৈছিল যে জয়ে কি গিফট দিলে কি গিফট নাই দিয়া বহুতে সুধিছিলে মই এতিয়া দেখাম আৰু যোনটো জুতা মই সেইযোৰে পিন্ধি আহিছোঁ আৰু মই জুতা অনা নাই সো সেইযোৰ জুতাই পিন্ধিম এতিয়াও আৰু এই পারফিউমটো দিছিলে এটা বডি মিষ্টটো দিছিলে এইটো এইটো হয় হোৱাইট মাস্ক ফ্লোৰা এইটো বাথ এণ্ড বডি শ্বপৰ হয় সো এইটো লগাই লওঁ আৰু এটা বডি মিষ্টটো দিছিলে আৰু সেয়া মোৰ পারফিউম জয়ৰ গিফট আৰু এতিয়া জেকেট পিন্ধি লওঁ যোনটো অথনি পিন্ধিছিলোঁ সেইটো জেকেটে মই লৈ আহিছোঁ আৰু এক্সট্ৰা অনা নাই ইয়াতে থৈ দিছোঁ জেকেটটো জেকেটটো পিন্ধি লওঁ শ্বুজযোৰ মই পিন্ধি পেলাই আপোনালোকক দেখুৱাইছোঁ মোৰ কমপ্লিট লুকটো ৰ'ব চ' ফ্ৰেণ্ডছ সেয়া মোৰ ফাইনেল লুক হ'ল সেইটো এটা ড্ৰেছ পিন্ধিছোঁ আৰু এইটো জেকেট আৰু এইযোৰ মোৰ শ্বুজযোৰ যোনটো জয়ে দিছিলে ধুনীয়া হয় চিম্পল হয় গোল্ডেন কালাৰৰ এটা বৰ্ডাৰ আছে চ' সেইটো কাৰণে মই এইযোৰ ল'লোঁ আৰু এই ড্ৰেছটোৰ লগত ইমান এটা যোৱা নাই বুট হয় বাট ইভেন নেন চলি যাব মোৰ বিৰাট কমফৰ্টেবল হয় আৰু মই বেলেগ একো অনাও নাই চ' ইয়াৰ লগত ঠিকে আছে তেতিয়াহ'লে আমি এতিয়া যাবলৈ ৰেডি হৈ গৈছোঁ হাঁহি হাঁহিক মই দেখাওঁ ৰ'ব তাই এতিয়া এটা মেকআপ কৰিলে কিবা কিবি কৰিলে কৰি পেলাই একদম গালত এটা কিবা বনাইছে এইটো কি বনাইছে জানেনে এইটো লাভ লাভ বনাইছে এতিয়া তাইক এইবিলাক মুচি মেলি পুতুককৈ কাপোৰযোৰ পিন্ধাই দিওঁ জয় ৰেডিয়ে হৈ আছে হাঁহিয়ে জয়ৰ ওপৰত বহি লৈছে ডিঙিৰ ওপৰত তো পুতুককৈ তাইক পিন্ধাই মেলি আমি যাওঁ এইফালে চাগে লাইভ কনচাৰ্ট আৰম্ভ হৈয়ে গৈছে অ'কে লেটছ গ' কিমান ঠাণ্ডা হাঁহি ঠাণ্ডা লাগিছে নে নাইট ভিউ এইটো আমাৰ কটেজটো অ'কে ফ্ৰেণ্ডছ আহি পালোঁ ডিনাৰ চিনাৰ কৰি মেলি আৰু এতিয়া কেইটা বাজিলে 9:30 হৈছে আৰু বাছ জয় আহি পোৱাহিয়ে নাই সি আহি আছে লাহে লাহে ইয়াৰ অকণমান কিবা কথা পাতি আছে কোনোবা চিনাকি মানুহ ওলালে তো সেয়া মই আৰু হাঁহি আহিলোঁ হাঁহি ৱাশ্ৰুমত সোমাইছে আৰু সেয়াই মোৰ প্ৰি বাৰ্থডে লাঞ্চটো লাঞ্চে ওলাইছে প্ৰি বাৰ্থডে ডিনাৰ ভাল লাগিলে ধুনীয়া লাইভ মিউজিক হৈ আছিলে সেয়াও ভাল লাগিলে এনজয় কৰিলোঁ খালোঁ বলোঁ আৰু এতিয়া কাপোৰ কানি সলাই মেকআপ চেকআপ আঁতৰাই শুই যাম কাৰণ কাইলৈ অকণমান সোনকালে উঠিব লাগিব আরে রবা রবা
Good morning and happy birthday to me. So finally friends, aji mor birthday and thank you so much. Ratipa hui uthiye moi bisona pra gute apnalukor message bilake pohi asilu. Man bhal lage iman wishes paisu. Thank you so much. Thank you so much. Aro bhagwanoku moi thank you dibo bisarisu. Aji ei dhuniya morning tu dekhuar karone protek dinai hui uthi soku meli moi mor nijor manu homor logot asu iman moi thankful my grateful etia 6:30 man hoise hui uthilue sokutoku mele khuana ai aro jiman thanda hobo lagisile etia dekhun nai sweater re pinha nai bitoro ekdom gorom aro bahiro tu eneke ahibo parisu but etia mukha chukha dhui olop homoy bisote breakfast ot jam kintu tar agote bhabilu ei dhuniya nazara tu ei dhuniya view tu apnalukoku dekhau aro sokoluke good morning o koi diu. Hello, hello, hello. So, it's your breakfast. Kabo goyasu. Aji obosse iman thanda nohoy de. Hosa kotha ko bole bole. Gorome uthise. Moi ekdom high neck pinhilulu. Kintu botor tu e road diye e aku dauria kori diye tenuka kori ase aru. He gotike mane eku sweater tota nipinhibolo okonman risk. Karon ghapokke aku heri hoy jabo. Etia breakfast khabole goyasu moi aru hahi aru joy already goal. Moi okonman efale aisu. Soundson kinu ase kinu nai kali rati tu teneke suatu nohole breakfast tu kori lao tar bisote apnalukoku ebar property tu dekham moi nijeu ebar samge okonman ghuri meli to etia bolok breakfast tu kori lao hahi aru joy okolu na already tandi khae ase othoniye gol moi mane gapa dhui ekebar ready hoi ulai aisu hahi aru joy gasa dhua nai ready hua nai tandi bolok koi hahi aru joy tu almost hoye gol etia moi okole okole khabo lagibo তো মই ধুমাধুম খাই লওঁ আৰু তাৰ পিছতে দুখনমান ফটো ক্লিক কৰিব লাগিব কাৰণ অলপ দেৰি পিছত আমি ইয়াৰ পৰা চেক আউটে হ'ম সো কি হ'ল আচ্ছা ঠিক আছে হাঁহি থাকিব বোলে মোৰ লগত অকণমান দেৰি হাই হাই চাওঁ এফালে চোৱা অ'কে ফ্ৰেণ্ডছ আমাৰ আমি ৰেডি হৈ গ'লোঁ আজি হাঁহি আৰু মই ট্ৰেইনিং ফ্ৰেণ্ডছ আহি পেলাই এতিয়া পুলিচ বজাৰত অকণমান সোমাইছোহি কাৰণ শ্বিলঙত আহিলে পুলিচ বজাৰ নোসোমালে মানে কিবা আধুৰা হৈ থাকিব ট্ৰিপটো গতিকে কিবা নতুন কালেকশ্যন আহিছে নেকি আগতে যে আমি আহিলে মানে কিমান পুলিচ বজাৰত বজাৰ কৰোঁ তো এতিয়া প্ৰায় 3-4 বছৰৰ পিছত পুলিচ বজাৰ আহিছোঁ বেলেগ বেলেগ লাগিছে তো চাওঁ অকণমান এক্সপ্ল'ৰ কৰোঁ কি আছে কি নাই কিবা ভাল বস্তু যদি পাওঁ তেতিয়াহ'লে ল'ম আৰু বেগৰ দোকান দেখিছোঁ আৰু ফুল দেখিলে নাই ইমান ধুনীয়া ধুনীয়া ফুল আছে ইয়াত ইমান ধুনীয়া ধুনীয়া ফুল এইবিলাক ফুল কিন্তু আমি যদি তালৈ লৈ যাওঁ নহয় আমাৰ গুৱাহাটীত তেতিয়া গৰমত নাই মই আগতেও জয়ে আহিলে লৈ গৈছিলা ন বেছিদিন নাথাকে মৰি যায় অঁ ধুনীয়া ন তোমাৰ সেইটো লাগে বুলি কৈছা তো টিং টাং টিং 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 টং টাং এইটো ঠিক আছে মই অনলাইন অৰ্ডাৰ কৰি দিম সো ফ্ৰেণ্ডছ আমি এতিয়া বৰ্তমান বহি আছোঁ এখন ৰেষ্টুৰেণ্টত বাবা ৰেষ্টুৰেণ্ট ন বাবা বাবা বুলি শ্বিলঙতে আছে তাত বেংগলী ৰেষ্টুৰেণ্ট হয় আমি ইয়াতে এতিয়া ভাতকেইটা খাই লওঁ বুলি ভাবিছোঁ আৰু বাছ বজাৰ
তেনেকে একো করা নাই এটা সোয়েটার ললো মই বাৰু বাটত দেখাই দিম আপোনালোক সো হে কারণে এতিয়া ভাত খাও ভাত খাই পেলে আমি এতিয়া উলাই দিম আর কটু রখা রাখি নকৰো সো আমি ঘর আহি পালোহি আর আপনার রাস্তাত মোর শিলংর পা কি সোয়েটার কিনিছিল দেখা নহল একেবারে পিঁধি মেলি দেখাই দিছো কারণ এইটো হয় সোয়েটারটো বিরাটে ধুনিয়া লাগিলে মোর আর হে সোয়েটারটো এটা পিঁধি লৈছো কারণ এটা মাহাতর ডিনার করবলে যাম মায়ে এটা কেক কাটি থৈছিলে বলে এটা বনাই থৈছিলে যেহেতু মই কেক ডিনার রাতিপর পা একো আজি কটা হওয়াই নাই কেকটো খুব ধুনিয়াকে বনাই থৈছে আর তার উপর সবচেয়ে ধুনিয়া কাম করে আছে মোর এই কণমানি সনিয়ে চাও এটা এই কেকটো সিম্পল কেক হয়েছে তো সেইটো কারণে হাঁহিয়ে এইটো গোটেই ডেকোরেশন করেছে ইমান ধুনিয়াকে ইয়াত কিবা দিছে এখানে কি হয় মা এখানে কল হয় হ্যাঁ কল হ্যাঁ কল হয় তুমি কল দি দিছা ইয়াত ওয়াও মায়ে ইয়াতে পায়সও বনাই থৈছিলে এয়া পায়স ধুনিয়া হয়ে আছে পায়স আর কেক আমি এতিয়া খাম আর ডিনার করিমগে ভাবিছো বারবিকিউ নেশনত বাবায় কলে যে বারবিকিউ যাও বলি সো এতিয়া জয় উলাই আছে মই রেডি হলোয়ে মাহাতো মানে মোটামুটি উলাই আছে হাঁহিয়ে আর আহিয়ে সিধা সিধি লাগি গল কেক বনাবলে কেক ডেকোরেট করবলে গতি তাই ডেকোরেট করে আছে আর ইন দ্য মিন টাইম এটা সময় 7টা বাজি জাস্ট গৈছে এতিয়া আমি সোনকালে কেকটো কাটিলে সোনকালে যাব পাৰিলো হয় এতিয়া ডেকোরেশনত কিমান টাইম লাগে নাজানো আর ডেকোরেশন করে আছে এতিয়া রই থাকো আর কারণে এইটো হাঁহিয়ে ফাইনালি এনেকে ডেকোরেট করলে ধুনিয়াকে ডেকোরেট করেছে তাই ভাল লাগিছে তাই কোৰ পৰা আইডিয়া উলিয়াইছে একদম কল ৰুকি কলটো কি কৰিছে কাটি লৈছে কাটি পেলাই খুন্দুনাত ঠেকেছে ঠেকেছে খুন্দি জুসো লৈ আহিছে হাঁহিয়ে আচ্ছা ইয়াত আর এজন ফ্যামিলি মেম্বার আসিল নি কেনেবাকে ক্যামেরাম্যানকে তো দিয়া খাবো রে আই খাবো সেই নয় এটা ডান্স করা হবে আহে যে আপন ডান্স হয়ে যায় হ্যাঁ থ্যাঙ্ক ইউ দাঁত নাই খাব হাঁহি একো নাখায়
এতিয়া প্রায় 10টা বাজিছে আৰু আমাৰ ডিনার সিনার হৈ গল ভালকে খালো বলু আৰু এতিয়া ঘৰলে যাওঁ বিৰাতে টায়ার্ড লাগিছে একদম চকু মোৰ মেল খোৱা নাই ইমানে বেছি ভাগৰ লাগিছে সো যি কি নহওক আজি দিনটো খুব ভালে ভালে পার হৈ গল আৰু থ্যাংক ইউ সো মাচ আপোনালোকক পুনৰ এবাৰ কৈছো ইমান ধুনিয়া ধুনিয়া উইশেছ আহিছে ইতিমধ্যে আহিয়ে আছে আৰু মই সবকে প্ৰত্যেকজনকে প্ৰাইভেটলি মই মানে ৰিপ্লাই কৰিবলৈ অকণমান অসুবিধা হৈছে গতিকে মই সমজুৱাকৈ সবকে কৈছো পুনৰ এবাৰ বহুত বহুত ধন্যবাদ সো থ্যাংক ইউ আৰু আজিৰ ব্লগটো ইয়াতে সামৰি দিছো আশা কৰিছো আপোনালোকে চাই ভাল পাইছে আমি পুনৰ লগ পাম অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব বাই বাই